গোলকগঞ্জত চোৰাং সোণসহ এজনক আটক কৰা হৈছে। উদ্ধাৰ হৈছে 56 লাখ টকাৰ সোণ। আটকাধীন যুৱকগৰাকী ভোগডাঙাৰ আইনাল হক। এখন বাইকেৰে গৌৰীপুৰ অভিমুখে গৈ থাকোঁতে পৰিল জালত। নন্দিনী পাৰত যুৱকজনক আটক কৰিছে আৰক্ষীয়ে। সম্প্ৰতি অধিক তথ্যৰ বাবে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। গোলকগঞ্জত চোৰাং সোণসহ এজনক আটক কৰা হৈছে। 56 লাখ টকাৰ সোণ উদ্ধাৰ হৈছে। ভোগডাঙাৰ আইনাল হক যিগৰাকী আটকাধীন বাইকেৰে গৌৰীপুৰ অভিমুখে গৈ থাকোঁতে জালত পৰিছে। নন্দিনী পাৰত যুৱকজনক আৰক্ষীয়ে আটক কৰিছে। অধিক তথ্যৰ বাবে তদন্ত অব্যাহত ৰাখিছে, সোধা পোছা অব্যাহত ৰাখিছে। গোৱালপাৰাত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ তথা হাতী মানুহৰ সংঘাত। জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিম মাটিয়াতো বিগত 6-7 দিন ধৰি 20-25টা হাতীৰ জাকে অৱস্থান গ্ৰহণ কৰি আছে। দিনৰ ভাগত মাটিয়া পাহাৰত থকা হাতীৰ জাকটোৱে সন্ধিয়া হোৱাৰ লগে লগে জনাঞ্চল আৰু ধাননি পথাৰত প্ৰৱেশ কৰে। পশ্চিম মাটিয়াত ইতিমধ্যে বিঘাই বিঘাই পকা ধান খাই তহিলং কৰিছে হাতীৰ জাকটোৱে। কেৱল ধান খুৱাই নহয়, দেওবাৰী নিশা মাটিয়া হাইস্কুলৰ পিছফালে থকা 3টা পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে। প্ৰতিটো নিশাই এই ঠাইত হাতীৰ জাকটোৱে আহি উপদ্ৰৱ চলোৱাৰ পৰিপ্ৰেক্ষিতত হাতীৰ ভয়ত ঘৰ এৰি নিৰাপদ স্থানলৈ তালি টোপোলা বান্ধি ঢাপলি মেলিছে দুটা পৰিয়ালৰ কেইবাগৰাকীও সদস্যই। আনহাতে ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে গছ কটা কাৰ্যত ব্যস্ত থকা বনকৰ্মীসকলে নিশা হলে বন্যহস্তী খেদিবলৈ নোযোৱাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী ৰাইজে। গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাত তীব্ৰৰ পৰা তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে প্ৰায় 4টা মাহতে 6টাকৈ বন্য হস্তীৰ মৃত্যু হোৱাৰ বিপৰীতে কিন্তু প্ৰায় 4জনকৈ লোকে প্ৰাণহানি হ'ব লগা হৈছে। আৰু এই হাতী মানুহৰ যিখন সংঘাত আচলতে সেয়া শেষ হোৱাৰ নামে লোৱা নাই গোৱালপাৰা জিলাত। যোৱা নিশা দেখিবলৈ পাইছিলোঁ আমি মাটিয়াৰ গোৱালপাৰা জিলাৰ পশ্চিম মাটিয়া অঞ্চলত এটা বৃহৎ বন্য হস্তীৰ জাকে প্ৰৱেশ কৰিছিল আৰু যেতিয়া বন্য হস্তীৰ জাক প্ৰতি নিশাই এই গাঁওখনত প্ৰৱেশ কৰে আৰু শেহতীয়া দৃশ্য এয়া এনেধৰণে ঘৰ দুৱাৰ ভাঙি তছনছ কৰি থৈ গৈছে বন্য হস্তীৰ জাকে। আৰু এতিয়া এনেধৰণে তালি টোপোলা লৈ পেলাই ঘৰ এৰি যাবৰ কাৰণে বাধ্য হৈছে আচলতে এখেতসকলে। আৰু ঘৰত থাকিব পৰা পৰিস্থিতি একেবাৰে নাই, কাৰণ সন্ধিয়া হোৱাৰ লগে লগে হাতীৰ জাকটো এই গাঁওখনত প্ৰৱেশ কৰে আৰু এনেধৰণে এফালৰ পৰা ঘৰ দুৱাৰসমূহ ভাঙি যায় আৰু যাৰ ফলত আচলতে এতিয়া ঘৰত থকা যিহেতু পৰিৱেশেই নাই আৰু এই ঘৰত থাকিব নোৱাৰে। এতিয়া তালি টোপোলা বান্ধি এই যি ঘৰৰ যি পৰিয়াল আছে এই পৰিয়ালসমূহ এতিয়া অন্য স্থানলৈ স্থানান্তৰিত হ'ব ধৰিছে আৰু হাতী মানুহৰ যিখন সংঘাত আছে এই সংঘাত যেন শেষ হোৱাৰ নামে লোৱা নাই গোৱালপাৰা জিলাখনত। কি নাম? শহীদুল ইছলাম মোৰ নাম। কি ক'ব এতিয়া এই হাতী বহুত হাতী আহিছিলে, ইয়াতে মোটামুটি 50-60 হাতী আহিছিলে। ৰাতিতে আহিছিলে, আহি কেনে এনেকুৱা মানে মানুহখিনি চাৰ পিছতে মানে তাতে উপায় নাই আৰু গুচি যাব লগা হয়। মানুহ তেতিয়া ছাইড হৈ গ'ল, ছাইড হৈ যোৱাৰ পিছত ইয়াতে হাতী চাতি যিখিনি আহিছিলে আহি কেনে ইয়াতে মানে ভাঙি চাঙি দি থৈ গৈছে। অঁ এতিয়া ধান চাউলটো খাইছে সেইটোৱে এতিয়া মই ভাবিছোঁ উপায় নাই আৰু ইয়াতে থাকিব নোৱাৰোঁ, তেনেহ'লে মই বেনিফিট মানিছোঁ আৰু মই বেলেগ থাকিব লাগিব যেনে ইয়াতে কেনেকৈ আহে সুবিধা নাই না ইয়াতে, কাৰণ ইমান হাতী আহে এটা দুটা আহিলে সেইটো বেলেগ 50-60 হাতী আহি ইয়াতে আহি কেনে এই চাওক কেনেকৈ ভাঙি চাঙি দিয়ে কিনে একদম বেয়া কৰি পেলাইছে। মোৰ ঘৰ দুখীয়া মানুহ, মোৰ ঘৰ চৰ একদম বেয়া কৰি দিছে। আচলতে এনেধৰণে এতিয়া তেখেতসকলৰ ঘৰত থকাৰ পৰিৱেশ একেবাৰেই নাই আৰু ঘৰ এৰি অন্য স্থানলৈ ঢাপলি মেলিছে এইসকল লোকে। আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত এই হাতী মানুহৰ যিখন সংঘাত সেয়া তীব্ৰতৰ হৈ উঠিছে আৰু হাতীৰ আচলতে উপদ্ৰৱত একাংশ লোকে ঘৰ এৰি পলায়ন কৰিবলৈ বাধ্য হৈছে আৰু তালি টোপোলা বান্ধি ইতিমধ্যে অন্য স্থানলৈ ৰাওনা হৈছে এইসকল লোক। দেওবাৰে উন্মোচন হয় যুৱ প্ৰজন্মৰ লেখক উজ্জ্বল দীপ্লু গগৈৰ গ্ৰন্থ প্লু ভি অ' ফাইল। গুৱাহাটী প্ৰেছ ক্লাবত উন্মোচন কৰা হয় গ্ৰন্থখনে। অনুষ্ঠানত উন্মোচক হিচাপে উপস্থিত থাকে ময়ূৰ বৰা, ডক্টৰ অৰিন্দম বৰকটকী, ডক্টৰ মন্টু কুমাৰ বৰা। লেখক উজ্জ্বল দীপ্লু গগৈৰ এইখন তৃতীয়খন গ্ৰন্থ। পূৰ্বে দ্য টপ গিয়েৰ আৰু দ্য লাইফ নীডছ মোৰ নামৰ গ্ৰন্থ দুখনে পঢ়ুৱৈৰ মাজত বিশেষভাৱে সমাদৰ লাভ কৰিছিল। আৰু উল্লেখ কৰিম, উজ্জ্বল দীপ্লু গগৈ মুম্বাইত ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াত কৰ্মৰত। এখন কিতাপ আৰু এখন ভ্ৰমণৰ
কাৰণৰ ওপৰত সম্পূৰ্ণ কৰা হৈছে। বাইক ৰাইডৰ কথা আছে আৰু আপোনাৰ ট্ৰেকিঙৰ কথা আছে। আৰু লগতে মই তিনিচুকীয়াৰ পৰা মুম্বাইলৈকে মই গাড়ীৰে মোৰ সৰু কুকুৰ এজনীক আছে, তাইক লৈ পেলাই কৰা যাত্ৰাৰ কথা উল্লেখ আছে। প্ৰথম কথাটো হৈছে ভ্ৰমণ সাহিত্যৰ কাৰণে যিমান পাৰোঁ মই অসমীয়া সাহিত্যত যোগদান কৰিবলৈ চেষ্টা কৰিছোঁ আৰু লগতে নৱপ্ৰজন্মৰ ক্ষেত্ৰত ভ্ৰমণে সমৃদ্ধ কৰিব বুলি মই ভাবোঁ আৰু কিতাপখন পঢ়িবলৈ নিশ্চয় সহায় হ'ব। আৰু লগতে আৰু এটা কথা, যিসকল ল'ৰা ছোৱালীয়ে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, প্ৰস্তুতি চলাই আছে, যোৱাবাৰো মই দ্য লাইফ টিটছ মোৰ কিতাপখনৰ পৰা ৰয়েলটিৰ নামত যিখিনি ধন পাইছিলোঁ তেওঁলোকৰ মেটেৰিয়েল কিতাপ পত্ৰ নোটছৰ কাৰণে তেওঁলোকৰ কাৰণে মই আগবঢ়াইছিলোঁ। আৰু অত্যন্ত সুখৰ খবৰ যে কেইবাজনো ল'ৰা ছোৱালীয়ে কেইবাটাও চাকৰি পাইছে, তেওঁলোকে পাইছে। আৰু মই এইবাৰো মনস্থ কৰিছোঁ যে প্ৰিভিউ ফাইলৰ পৰা যিখিনি ৰয়েলটিৰ নামত যিখিনি ধন আহিব মই কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থকা ল'ৰা ছোৱালীৰ বাবে আগবঢ়াম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰাস মহোৎসৱলৈ মাজত মাথো কেইটামান দিন, ৰাজ্যৰ চৌদিশে চলিছে এতিয়া ৰাস মহোৎসৱৰ প্ৰস্তুতি। বাইহাটা চাৰিআলিৰ পানীতে মাথো চলিছে ৰাসৰ প্ৰস্তুতি। নামনি অসমৰ অন্যতম ৰাস মহোৎসৱখনিয়ে এইবেলি ভৰি দিলে হীৰক জয়ন্তী বৰ্ষত। প্ৰায় 36 লাখ টকাৰ বাজেটেৰে উদযাপন কৰা হ'ব এইবাৰৰ ৰাস মহোৎসৱ। ভক্তক আকৰ্ষিত কৰিবৰ বাবে নিৰ্মাণ কৰিবলৈ কৰা হৈছে ইতিমধ্যে কৈলাশ পৰ্বতৰ আৰ্হিৰে এয়া তোৰণ। 60 ফুট দৈৰ্ঘ্যৰ অজন্তা এলোৰাৰ গুহাৰ আৰ্হিও তোৰণখনত থাকিব। হীৰক জয়ন্তী বৰ্ষৰ বিশেষ আকৰ্ষণ হিচাপে থাকিব মাজুলীৰ অংকীয়া ভাওনা আৰু জীৱন্ত ৰাস। 11 দিনীয়াকৈ অনুষ্ঠিত হ'ব পানীতমাৰ হীৰক জয়ন্তী বৰ্ষৰ এইবাৰৰ ৰাস মহোৎসৱখনে। বাইহাটাৰ সতীৰ্থ সাংবাদিক শ্ৰীমন্ত দাসে আমাক সবিস্তাৰে জনাব। মই বৰ্তমান উপস্থিত আছোঁ পানীতামা আঞ্চলিক ৰাস মহোৎসৱস্থলীত আৰু এই পানীতামা আঞ্চলিক ৰাস মহোৎসৱস্থলীটো দেখা গৈছে যুদ্ধ সদৃশ পৰিৱেশ। এই যিহেতুকে এইবেলি হীৰক জয়ন্তী বৰ্ষ তেখেতসকলে উদযাপন কৰিব, মোৰ কেমেৰা সহযোগী দেখুৱাইছে যি মৃন্ময় মূৰ্তি, যিহেতুকে নামনিখনত ৰাস বুলি ক'লে মৃন্ময় মূৰ্তি ৰাস অনুষ্ঠিত হয় আৰু মোৰ কেমেৰা সহযোগী দেখুৱাইছে যি ৰাস মহোৎসৱৰ কেইদিনৰ বাবে যি মূৰ্তি প্ৰদৰ্শন কৰিব সেই মূৰ্তিসমূহ ইতিমধ্যে সাজু কৰি তুলিছে আৰু নতুন নতুন কিছু মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈছে কাৰিকৰসকল। মোৰ ওচৰত আছে এই ৰাস মহোৎসৱস্থলীৰ আয়োজক সমিতিৰ একাংশ, মই আপোনাৰ পৰা জানিব বিচাৰিম এবাৰ যিহেতুকে হীৰক জয়ন্তী বৰ্ষ কেনেদৰে চলাইছে প্ৰস্তুতি। হয়, পানীতামা আঞ্চলিক সাৰ্বজনীন ৰাস মহোৎসৱৰ এইবাৰ হীৰক জয়ন্তী বৰ্ষ। আমি অহা 25 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰলৈ 11 দিনীয়া কাৰ্যসূচীৰে এইবেলি আমি সমূহ ৰাইজে মিলি ৰাস মহোৎসৱটো পালন কৰিবলৈ ওলাইছোঁ। এইবেলি ৰাসত প্ৰস্তুতি, ব্যাপক প্ৰস্তুতি চলি আছে। আমি এইবেলি ৰাসত দৰ্শকৰ কাৰণে আমি 2টা নতুন চিনাৰী আমি বনাইছোঁ। অসমৰ খ্যাতনামা শিল্পী এগৰাকীয়ে কৰি আছে। এটা হ'ল যিটো মুখ্য তোৰণ, সেইটো অজন্তা এলোৰা আৰ্হিত 60 ফুট লম্বা এটা গুহা বনাই আছে তেখেতসকলে। ইয়াৰ উপৰিও আমাৰ কৈলাশ মনসৰ যাত্ৰা এটা আমি বনাই আছোঁ, দৰ্শকে খুব ভাল পাব সেইটো চাই। এটা সুৰংগ থাকিব, সুৰংগটোৰে সোমাই ভিতৰত আনন্দ চাব পাৰিব আৰু তাৰ মাজেৰে ওলাই আহি দৰ্শকে উপভোগ কৰিব পাৰিব। কিমান দিনীয়াকৈ অনুষ্ঠিত হ'ব? আমাৰ এইবেলি ৰাসটো 11 দিনীয়াকৈ। কিমানমান অঞ্চলৰ বা কিমানমান গাঁৱৰ জড়িত আছে আপোনালোকৰ এই ৰাসৰ লগত? এনেই আমাৰ ইয়াত আছে 22খন গাঁও আছে, তথাপিতো আমি যোৱা বছৰ যিটো আমি ভক্তৰ ৰাইজৰ আমি সমাগম পাইছিলোঁ বা ভাবিছিলোঁ আমি যে আমাৰ তাত যিটো মেছেজ আহি আছে মোটামুটি আমাৰ ইয়াৰ 50খন গাঁও জড়িত হৈ থাকিব আৰু আমি প্ৰায় 3 লাখ মানুহৰ সমাগমৰ এটা ধাৰণা কৰিছোঁ। হয়, যিহেতুকে এইবেলি হীৰক জয়ন্তী বৰ্ষ তেখেতসকলে অনুষ্ঠিত কৰিব আৰু এই হীৰক জয়ন্তী বৰ্ষত যি 11 দিনীয়া ৰাস মহোৎসৱত অসমৰ বিভিন্ন অঞ্চলত হোৱা ৰাসসমূহৰ নিচিনাকৈ এই পানীতামা সাৰ্বজনীন আঞ্চলিক ৰাস মহোৎসৱো যাতে ফেৰ মাৰিব পাৰে তাৰ কাৰণে তেখেতসকলে ব্যাপক প্ৰস্তুতি হাতত লৈছে। বিশ্বকাপে ধনী কৰিলে ভাৰতক। ভাৰতীয় অৰ্থনীতিলৈ প্ৰায় 22,000 কোটি টকাৰ অৱদান আগবঢ়াইছে চলিত বিশ্বকাপ ক্ৰিকেটে। বিজ্ঞাপন, পৰ্যটন, হোটেল ব্যৱসায় খণ্ডৰ জৰিয়তে সংগৃহীত হৈছে বৃহৎ ধনৰাশি।
বিশ্বকাপে ভাৰতৰ লগতে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডকো এক ধনী ক্ৰীড়া সংগঠক হিচাপে প্ৰতিষ্ঠা কৰিলে। বিশ্বকাপ ক্রিকেটে কেনেকৈ সহায় কৰিছে ভাৰতীয় অর্থনীতিক, বা বিশ্বকাপ ক্রিকেট যেহেতু ভাৰতত অনুষ্ঠিত হৈছে ইয়াৰ ভাৰতীয় অর্থনীতিত অবদান কিমান? যদি আমি হে মার্কেটৰ হিসাব অনুসৰি আপোনালোকক এটা তথ্য দিও, প্রায় 22,000 কোটি টকার এখন এক অবদান ভাৰতীয় অর্থনীতিলৈ আগবঢ়াইছে চলিত বিশ্বকাপে, যেহেতু বিশ্বকাপ এবাৰ ভাৰতত অনুষ্ঠিত হৈছে। বিশ্বকাপ ক্রিকেটৰ এই সময়সোৱাখিনি, লগতে এই সময়খিনিতে ভাৰতৰ বিভিন্ন উৎসৱ পার্বণও অনুষ্ঠিত হৈছে, গোটেইখিনি মিলি আসলতে টিভি রাইটসৰ পৰা ভিউয়ারশ্বিপৰ পৰা সেই বিভিন্ন হিসাবত চাবলৈ গলে প্রায় 22,000 কোটি টকাৰ এটা অবদান ভাৰতীয় অর্থনীতিলৈ। ইয়াৰ এই হিসাব কৰি উলিয়াইছে এক প্রকার বহুকেইগৰাকী বিশিষ্ট অর্থনীতিবিদে। যোৱা 2019ৰ বিশ্বকাপ ক্ৰিকেটৰ সময়ছোৱাৰ পৰা বৰ্তমানৰ বিশ্বকাপলৈকে 2023 চনত যি ভিউৱাৰশ্বিপ দৰ্শক, সেই দৰ্শকৰ সংখ্যা, সেয়া টিভি ভিউৱাৰশ্বিপৰ কথাই কওক বা সেয়া ডিজিটেল ভিউৱাৰশ্বিপৰ কথাই কওক, সেয়া বহু গুণে বাঢ়িছে। 2019ত প্ৰায় 500 মিলিয়নৰ আশে পাশে আছিল আৰু সেয়া এই বছৰ, এই 4 বছৰৰ পিছত বহুখিনি বাঢ়িছে। সেই হিচাপ মতে টিভি ভিউৱাৰশ্বিপৰ পৰা বা ডিজিটেল ভিউৱাৰশ্বিপৰ পৰা এই বছৰ 2023ৰ বিশ্বকাপত যি টকাৰ হিচাপত যি অৰিহণা, সেয়া প্ৰায় 10,000 কোটি টকাৰ পৰা প্ৰায় 12,000 কোটি টকালৈকে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়াই কেম্পসমূহ আৰু এনে